সাংসদ নির্বাচিত হওয়ার পিছতে আজি বজালির বান পরিবেশ পর্যবেক্ষণ করবলে আহিছে সাংসদ ফণীভূষণ চৌধুরী আর বজালির যি হেলনাল কালজিয়া নদীর মথাউরি ভাগিছিল সেই ক্ষেত্র পরিদর্শন করেছে আশ্রয় শিবিরত তেখেতে খবর লৈছে আর রাইজর হতে এনেদরে পানি গোসকি সাংসদগী অহা পরিলক্ষিত হয়েছে। দাদা, সাংসদ নির্বাচিত হওয়ার পিছত আজি প্রথম বানে গড়কা আপনি বজালির খবর লব আহিছে? না, মই আসলে নির্বাচনের সময় মই এটা কথা কৈছিলোঁ যে রাইজর দুখৰ সময়ত মই রাইজর কাষত থিয় হম আর রাইজ যেহেতু আজি তাৰমানে সমস্যাত পৰিছে, রাইজ যেহেতু আজি বিপদত পৰিছে, গতিকে নিশ্চয় মই সেই কথা দিয়া মতে মই যে রাইজর কাষত থিয় হৈছোঁ। আজি কি কি ক্ষেত্র আপুনি বানপানী পরিদর্শন করলে বঙাইগাঁও পৰা হতে? বঙাইগাঁও পৰা মই আহতে প্রথম মই তাৰমানে পটাত সোমাইছিলোঁ। পটাত একটা আশ্রয় শিবির আছে, 151গৰাকী মানুহ তাত আছে। তাৰপিছত পটাৰ পৰা মই সৰুপেটাত গ'লোঁ। সৰুপেটাত মই চাইকেল অফিচাৰৰ লগত কথা পাতিলোঁ। তাৰপিছত মই ডিচি বজাৰীৰ লগত কথা পাতিলোঁ। ডিচি বজাৰীৰ লগত কথা পাতি এতিয়া মই হেলনাত আহিছোঁ। এই হেলনাৰ পৰা মই পুঠিমাৰিলৈকে যাম। পুঠিমাৰিৰ পৰা মই নিতানলৈকে যাম। নিতানৰ পিছত মই এই বৰখেতিলৈকে যাম। মথাউৰিটো পাঁচবাৰকৈ ভাঙিলে পঞ্চায়তৰ গাফিলতিৰ বাবে হোৱা বুলি কয়, এক স্থায়ী সমস্যা। এই সমস্যা সমাধানৰ ক্ষেত্ৰত কিবা ক'ব নেকি? মই বিষয়টো আচলতে মই একদম নতুন, মই এই বিষয়ত মই এতিয়ালৈকে একো কম পাৰোঁ। মই ৰাইজৰ লগত কথা পাতি আছোঁ। এতিয়া নিশ্চয় এই এনেধৰণৰ প্ৰতি বছৰে যদি এনেধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে ৰাইজ, নিশ্চয় এই বিষয়ত আমি চিন্তা চৰ্চা কৰিব লাগিব আৰু বিভাগৰ লগত নিশ্চয় আলোচনা কৰিব লাগিব। এটা কথা সুধিব বিচাৰিছোঁ, আপুনি সাংসদ হ'ল, এতিয়া দিল্লীত আপুনি বিভিন্ন সমস্যাৰ বিষয়ে মাত মাতিব। ভূটানৰ পানীয়ে নামনি অসম প্ৰতি ক্ষেত্ৰত ডুবাই তোলে, এয়া ডাঙৰ সমস্যাৰূপে প্ৰত্যাহ্বান। এই ক্ষেত্ৰত আপুনি কেনেদৰে মাত মাতিব দিল্লীত? ইয়াত দেখা আচলতে এটা বহিৰাষ্ট্ৰৰ কথা আছে, দুখন দেশৰ কথা আছে। এইটো এই বিষয়টো নিশ্চয় প্ৰপাৰ জেগাত এই কথাটো উত্থাপন কৰিব লাগে। উত্থাপন কৰি কেনেধৰণে ইয়াৰ আকৌ সমাধান কৰিব পৰা যায় তাৰ চিন্তা চৰ্চা নিশ্চয় কৰিব লাগিব। নিশ্চয়কৈ ফণীভূষণ চৌধুৰী ডাঙৰীয়া, যি কালদিয়া নদীৰ মথাউৰি ভগাৰ পৰিণতি যি স্থানত পথছোৱা আধা ভাগি গৈছে, সেই পথছোৱালৈকে এনেদৰে খোজকাঢ়ি আহিছে, গাড়ীত দূৰত থৈ তেখেতে সতি থোৱা আৰু স্থানীয় ৰাইজৰ সৈতে খোজকাঢ়ি আহিছে। স্থানীয় ৰাইজ আছে, সাংসদগৰাকীক আজি প্ৰথমবাৰ নিৰ্বাচিত হোৱাৰ পিছতে এনেদৰে খবৰ ল'ব আহিছে, কি ক'ব বিচাৰিছে? হয়, আচলতে আমাৰ সাংসদ আমি আচলতে মানে আচলতে আমি এটা হেৰি ফলত পাইছোঁ আৰু তেখেতে আচলতে ফিজিকেলি আহি আমাৰ মাজত উপস্থিত হৈ আমাক যি ধৰণে পৰিদৰ্শন কৰিছে আমি সঁচাকৈ আনন্দিত যে আচলতে আমি তেওঁৰ পৰা আমি যথেষ্ট আমি আশা কৰিছোঁ যে আচলতে উপকৃত হ'ম বুলি ভাবিছোঁ। আৰু আমি এই ক্ষেত্ৰত আমি তেখেত আমি অনুৰোধ কৰিম যে আচলতে প্ৰতি বছৰে আমাৰ এনেধৰণৰ বানপানী হৈ গৈ থাকে, গতিকে ইয়াৰ স্থায়ী সমাধানৰ কাৰণে ৱাটাৰ ৰিচৰ্চৰ জৰিয়তে চৰকাৰৰ জৰিয়তে যাতে জিঅ'বেণ্ডিত মানে কমপ্লিট প্ৰটেকশ্যন দিয়ে, নিশ্চয় ইয়াৰ নিৰামৰ বাবে ব্যৱস্থা কৰিব লাগিব। অতি ভয়াৱহ ক্ষেত্ৰ, পাঁচবাৰকৈ এই স্থানতে মথাউৰি ভঙাৰ পৰিণতিত এই স্থানত বাট পথ ছিন্ন ভিন্ন হৈ যায় আৰু এই বিপদজনক স্থানতে ফণীভূষণ চৌধুৰী ডাঙৰীয়া এনেদৰে আহিছে। কেইবাখনো গাঁও ধৰি লওক পথাৰ ইয়াত বুৰ যাব এই পানীয়ে কালিৰে পৰা এই বানৰ সৃষ্টি কৰিছে। নেৰানেপেৰা বৰষুণ, বজালি পাঠশালাৰ ভিন্ন স্থানত পানী এনেদৰে হোৱা পৰিলক্ষিত হৈছে। আৰু মই সাংসদগৰাকীক আন এটা কথা ক'ব বিচাৰিছোঁ, স্বচক্ষে দেখিলে ৰাইজৰ সমস্যা, আপুনি মূল পথ ভঙালৈকে অৱস্থালৈকে আহিছে, এই ক্ষেত্ৰত কিবা ক'ব নেকি? না না, মই এই মুহূৰ্তত আচলতে একো ক'ব পৰা নহ'ব, কাৰণ এইকাৰণে মই বিষয়টো একো বিষয় সংক্ৰান্তত মই পূৰা সম্পূৰ্ণ অজ্ঞ। মই এতিয়া ৰাইজৰ লগত কথা কৈছোঁ, য'ত এই মথাউৰিটো ভাগিছে, মথাউৰি বুলি কৈছে য'ত ভাগিছে তালৈকে যাব লাগিব, কিন্তু আজিৰ দিনটোত তাত যোৱাটো সম্ভৱপৰ নহয় বুলি ৰাইজে কৈছে। গতিকে নিশ্চয় পৰৱৰ্তী পৰ্যায়ত আহিব লাগিব, আহি বিষয়াসকলৰ লগত আলোচনা কৰি কেনেধৰণে ইয়াৰ নিৰাময় কৰিব পৰা যায় তাৰ চিন্তা চৰ্চা বা তাৰ ব্যৱস্থা নিশ্চয় গ্ৰহণ কৰিব লাগিব। আৰু আমাৰ এই সমষ্টিৰ বিধায়ক আছে, মন্ত্ৰী আছে, তেখেতৰ লগতো এই বিষয়ত আমি নিশ্চয় আলোচনা কৰিব লাগিব। এইকেইটা দিন আপুনি থাকিব অসমত? না না, মই 21 তাৰিখলৈকে 22 তাৰিখলৈকে আছোঁ। মানে মানুহৰ দুখৰ সময়ত সংগ দিম বুলি কথা দিছিল আৰু বজালিত সাংসদ নিৰ্বাচিত হোৱাৰ পিছত এই স্থানলৈকে স্বচক্ষে আহিছে। কোনো চৰকাৰী বিষয়া এই মুহূৰ্তত আহিছে নে আমি জ্ঞাত নহয়, কিন্তু সাংসদগৰাকী আহিছে, দুৱে দিনত দিল্লী যাব, কিন্তু ৰাইজৰ দুখৰ বিষয়ে তেখেতে মাত মাতিব আৰু ভূটানৰ ক্ষেত্ৰত তেখেতে বহিৰাষ্ট্ৰৰ নীতিৰ কথা উত্থাপন কৰিছে। সকলো ক্ষেত্ৰৰ তেখেতে স্থায়ী সমাধানৰ ক্ষেত্ৰত পোষকতা কৰিব বুলি ৰাইজ আশাবাদী। কেমেৰা পাৰ্চন অপূৰ্বাৰ সৈতে মই ৰাণা ডেকা, NK TV+।